আছালাম নমস্কাৰ মই শ্বাহিদ আপুনি চাই আছে দ্য ইউনিক অসমীয়া আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ সৈতে আলোচনা কৰিম গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত থকা বি এড কলেজ আটাউৰ ৰহমান কলেজ অৱ এডুকেশ্যন উদমাৰী কলগাছিয়া ডিষ্ট্ৰিক্ট হ'ল বৰপেটা এই অঁ আটাউৰ ৰহমান কলেজ অৱ এডুকেশ্যনত বি এড এডমিশ্যনৰ বিষয়ে আলোচনা কৰিম দুহেজাৰ বাইছ বৰ্ষৰ যি বি এড এডমিশ্যন হ'বলৈ গৈ আছে গতিকে ভিডিঅ'ৰ মাজলৈ আগবাঢ়ি যোৱাৰ আগতে মই আপোনালোকক অনুৰোধ জনাম যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক কিয়নো মই আগলৈ এনেকুৱা ধৰণৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত থকা বিভিন্ন কলেজসমূহৰ এডমিশ্যনৰ বিষয়ে আপোনালোকক জনাই থাকিম গতিকে আপুনি যাতে তাৰ এটা ভিডিঅ' মিছ নকৰে তাৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলগনটো প্ৰেছ কৰি ৰাখিব আৰু যদি ভিডিঅ'টো আপোনালোকে ভাল পায় তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰাৰ লগতে আপোনাৰ বন্ধু বান্ধৱীসকলৰ সৈতেও ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে মই এনেকুৱা ধৰণৰ ভিডিঅ' বনালে তেওঁলোকেও গম পায় চ' আহক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ প্ৰথমতে মই আপোনালোকক এইটো ভিডিঅ'ত আলোচনা কৰিম যে এতিয়া টুটেল চিট কিমান আছে এডমিশ্যন ফিজটো কিমান এডমিশ্যন ডেট কেতিয়া ফৰ্ম কেতিয়া দিব এই গোটেইখিনি মই পৰ্যায়ক্ৰমে আলোচনা কৰি থাকিম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ থাকিব গতিকে প্ৰথমতে মই আপোনালোকক জনাব বিচাৰিছোঁ যে দুহেজাৰ বাইছ বৰ্ষৰ যি এডমিশ্যন হ'ব বি এড এডমিশ্যন তাৰ কাৰণে এতিয়ালৈকে আঠাৰশমান কলেজ অফ এডুকেশ্যনৰ ফালৰ পৰা কোনো অফিচিয়েল ন'টিফিকেশ্যন ওলোৱা নাই মই বৰ্তমান এইখন কলেজতে অধ্যয়ন কৰি আছোঁ গতিকে সেই যিখিনি নলেজ আছে মই সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম প্ৰথমতে মই আপোনালোকক জনাম যে ইয়াতে ট'টেল কিমান ছিট আছে আমাৰ এইখন কলেজত ট'টেল চিট হ'ল হাণ্ড্ৰেডটা কিন্তু লাষ্ট ইয়েৰ কি হ'ল আমাৰ যেতিয়া এডমিশ্যন হৈছিলে বি এড ফাৰ্ষ্ট ইয়েৰৰ তেতিয়া দহটা চিট ডেপুটেশ্যনৰ টিচাৰসকলক দি দিছিলে আৰু নব্বৈটা চিট এনেকৈ ফ্ৰেছাৰ ষ্টুডেণ্টৰ এডমিশ্যন হৈছিলে কিন্তু এই বছৰ আমি দেখা পাইছোঁ যেতিয়া যিহেতু আমি ছেকেণ্ড ইয়েৰ পাইছোঁ এতিয়া ছেকেণ্ড ইয়েৰ ক্লাছ কৰি আছোঁ কিন্তু ফাৰ্ষ্ট ইয়েৰত ডেপুটেশ্যনৰ এডমিশ্যন অলৰেডি হৈ গ'ল আৰু তাতে দেখা পাইছোঁ বিছটামান ছিট ডেপুটেশ্যনৰ টিচাৰসকলক দি দিছে চ' তেতিয়াহ'লে হাণ্ড্ৰেড ছিটৰ পৰা বিছটা মাইনাছ কৰিলে থাকে এইট্টি গতিকে এইট্টিটা ছিট এইবাৰ ফেচাৰ ষ্টুডেণ্টসকলৰ কাৰণে থাকিব গতিকে আশীটা ছিট এইবাৰ আছে আৰু এতিয়া মই আপোনালোকৰ লগত ডিছকাছ কৰিম যে এই এডমিশ্যন ডেটটো কেতিয়া এডমিশ্যন ডেটটো চাওক এতিয়ালৈকে দিয়া নাই যিহেতু গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা যিখন ফাইনেল মেৰিট লিষ্ট ওলাব লগা আছে সেইখন এতিয়ালৈকে ওলোৱা নাই গতিকে এডমিশ্যন ডেট এতিয়ালৈকে দিয়া নাই আৰু অফিচিয়েল ন'টিফিকেশ্যনো ওলোৱা নাই কিন্তু ফৰ্ম ডিষ্ট্ৰিবিউচন কৰা এটা এক্সপেক্টেড ডেট এটা দি দিয়া হৈছে মই সিদিনা অফিচৰ মানুহক সুধিছিলোঁ যে কেতিয়া ফৰ্ম দিব তেওঁলোকে জনাইছে যে এইট জানুৱাৰীৰ পৰা ফৰ্ম দিব কিন্তু প্ৰথমতে জনোৱা হৈছিল ফাৰ্ষ্ট জানুৱাৰীৰ পৰা দিব কিন্তু ফাৰ্ষ্ট জানুৱাৰীত নিদিলে এইট জানুৱাৰীৰ পৰা দিব বুলি তেওঁলোকে জনাইছে গতিকে আপোনালোকে যদি ল'ব বিচাৰিছে ফৰ্মখন তেতিয়াহ'লে আপোনালোকে এইট জানুৱাৰীত আহিব পাৰে নাইবা তাৰপিছত ডেৰ দিন পিছত আহিব আৰু যদি আপোনালোকে ডাইৰেক্ট ভালকৈ খবৰ লৈ আহিব বিচাৰে তেতিয়াহ'লে মোৰ সৈতে আপোনালোকে মেছেজ কৰিব পাৰে মোৰ ইনষ্টাগ্ৰামৰ আইডি এইটো ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দিয়া থাকিব নাইবা ফেচবুক নাইবা টুইটাৰ তাতে আপোনালোকে মোৰ সৈতে যোগাযোগ কৰি আহিব পাৰিব কাৰণ মই ময়ো বৰ্তমান এইখন কলেজতে অধ্যয়ন কৰি আছোঁ মই নিশ্চয় আপোনালোকক হেল্প কৰিম ছ' এতিয়া আহিছোঁ যে এডমিশ্যন ফিজটো কিমান হ'ব চাওক এইবাৰ যিহেতু ডেপুটেশ্যনৰ টিচাৰসকলৰ অলৰেডি এডমিশ্যন হৈ গৈছে তো তেওঁলোকৰ এডমিশ্যন ফিজটো হ'ল ছিক্সটি এইট থাউজেণ্ড ফৰ ফাৰ্ষ্ট ইয়াৰ অৰ্থাৎ আপোনালোকে যদি ইয়াতে এডমিশ্যন পায় তেতিয়াহ'লে আপোনালোকে এই ফাৰ্ষ্ট ইয়াৰৰ এডমিশ্যনৰ ফিজ আপোনাৰ ছিক্সটি এইট থাউজেণ্ড দিব লাগিব গতিকে এইখিনি ইনফৰ্মেশ্যন আছিল আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ চ' সেইখিনি শ্বেয়াৰ কৰিলোঁ যদি আপোনালোকে এইটো ভিডিঅ' ভাল পাইছে নিশ্চয় তেওঁ ভিডিঅ'টো লাইক কৰিব কাৰণ ভিডিঅ'টো আপোনালোকে লাইক কৰিলে আমাক আমি উৎসাহ পাওঁ আৰু ভাল ভাল ভিডিঅ'বিলাক বনাবলৈ আমি সক্ষম হওঁ গতিকে ভিডিঅ'টো নিশ্চিতভাৱে লাইক কৰিব আপোনাৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব আৰু যদি আপুনি মোৰ চেনেললৈ নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি দিলে কিন্তু প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে গতিকে আজিলৈকে ইমানতে সামৰিছোঁ জয় অসম জয় হিন্দ